এটা সংস্কৃতি বা এটা ধৰ্মীয় পৰম্পৰা আটাই পৰম্পৰা গতিকে মিচিংসকলে উমৈহীতভাৱে সকলোৱে একেলগে হয় তেওঁলোকে উদযাপন সমিতি গঠন কৰে তাত সকলো দলৰ মানুহ থাকিব পাৰিব যিমানবোৰ জাতীয় সংগঠন আছে বা দল মত নিৰ্বিশেষে সকলোৱে এটা উমৈহত মঞ্চ বা উদযাপন সমিতি গঠন কৰি সেই উদযাপন সমিতিৰ জৰিয়তেহে উদযাপন কৰিব পাৰিব আৰু অন্যথা কোনো এই উদযাপন সমিতিৰ আত মানে বাহিৰত কোনো ধৰণৰ দল দলে তেওঁলোকৰ বেনাৰত এই আলি আই লৃগাং উদযাপন কৰিব নোৱাৰিব বুলি পুনৰ আমি আজি ঘোষণা কৰিছোঁ লগ লগতে আমি এই উদযাপন যিটো আমি আগন্তুক আলি আই লেগা উদযাপন হ'ব তাত আমাৰ নিয়মাৱলী অনুসৰি সকলোৱে উদযাপন কৰিব লাগিব বুলি আমি পুনৰ আজি ঘোষণা কৰিছোঁ ধন্যবাদ লিখোদৰ দিব নোৱাৰিব লিখোদৰ দিব নোৱাৰিব কিন্তু দেওবাৰৰ আগত কৰিব লাগিব লীলেন লিলেন কিন্তু এইটো গোটেই মাহটো যিটো এটা পৰম্পৰা আছিলে আমাৰ চলি আহিছিলে গোটেই মাহটো আনকি বিহু আনকি বহাগৰ পৰা চত পায়গৈ আমাৰ ফাগুন মানগৈ জেঠলৈকে পাই যায় জেঠ পাৰ হৈ যায় সেইটো কৰিব নোৱাৰিব এই পাঁচদিনৰ ভিতৰত কৰিব পাৰিব লিকুডৰ দিনে নোৱাৰিবাৰ দেওবাৰে অঁ পাঁচদিনৰ পাছত নোৱাৰিব অঁ এই পাঁচদিনৰ ভিতৰত যোনে যেনেকৈ কৰক আমাৰ প্ৰতি নাই কিন্তু লিকডৰ দিনে নোৱাৰিব লিক লিকৰ দিনাটো কমপ্লিটলি এটা মানে আধ্যাত্মিক মানে দিন এইটো তাত কোনো ধৰণৰ ৰং ৰহস্য কৰিব নোৱাৰিব কিন্তু আমাৰ যিবিলাক মানে মঞ্চৰ বাহিৰত আমাৰ গাঁৱত যিবিলাক ধৰক নৃত্য গীত মানে সেইখিনি মানে যিটো পৰম্পৰাগত যিবিলাক আমাৰ সংস্কৃতি আছে সেইখিনি চোতালত বা কাৰোবাৰ চোতালত বা পথাৰত কৰিব পাৰিব কিন্তু মঞ্চত কৰিব নোৱাৰে হয় নহয় নহয় যোগ্যতৰ দিনা হয় প্ৰথম দিনা অলিগাঁৱৰ প্ৰথম দিনা সেই দিনটো প্ৰথম সম্পূৰ্ণ এটা মানে আধ্যাত্মিক দিন হিচাপে পালন কৰিব আলোচনা চক্ৰ হ'ব আমাৰ সাংস্কৃতিক আলোচনা হ'ব ধর্মীয় আলোচনা আবাং আছে কাবান সম্পর্কে আমার আবাং সম্পর্কে আলোচনা আলোচনা চক্র নিশ্চিত করবে সম্পূর্ণ এই এটা একটা জাতীয় বিষয়বিলাক আলোচনা করব সেই দিন কোনো মঞ্চর মঞ্চর কোনো মঞ্চ কোনো সাংস্কৃতিক সন্ধ্যা যেটা ফন শুনে কিছু মানে করে সাংস্কৃতিক মানে আধুনিক গীত পরিবেশন করে সেইখিন করবেন আলোচনা আলোচনাচক্র হোক আমাৰ আবাং আছে আবাঙ সম্পৰ্কেও নাজানে মোৰঙৰ তাৎপৰ্য কি সেইটো নাজানে সেইবিলাক আলোচনা কৰক আলি আই লিঙৰ তাৎপৰ্য কি সেইটো আমি নাজানে সেইটো আলোচনা কৰক আবাঙৰ তাৎপৰ্য কি আছে সেইটো আজি আজি দবোৰ সম্পৰ্কে আলোচনা কৰক দবোৰ দবোৰ সম্পৰ্কে দতগাং সম্পৰ্কে আলোচনা কৰোঁ জাতীয় যিবিলাক আমাৰ বিষয় আছে সেই সম্পৰ্কতো আলোচনাৰ প্ৰয়োজন আছে উক্তদিনা তেনেধৰণৰ জাতীয় বিষয় সম্পৰ্কত আলোচনা কৰাটো বিচাৰিছোঁ আৰু উচিত বুলি আমি ভাবোঁ আজি পাঁচ বছৰ আর এই সম্পর্কে আমি যাতে সকল গাঁতে বিলাক শৃঙ্খলিত পদ্ধতি পালন করে যাজতরিয়া সংস্কৃতিবিল সোমাই গেছে এবিলাক যাতে ত্যাগ করে এই সম্পর্কে আমি যদিও আমি এটা নির্দেশনা প্রস্তুত করছো কিন্তু গাঁও অঞ্চল সেইবিল প্রসার প্রসারের কারণে যদি ব্যবস্থা গড়ে তুলি সেই ব্যবস্থা আমি সম্পূর্ণ করবা নাই যে দৌলুং কাবাম প্ৰতিটো গাঁৱতে দৌলুং কাবাং গঠন কৰাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ আৰু ইতিমধ্যে সেইটো চলি আছে আৰু দৌলুং কাবাংবিলাকো এজন গাম মানে প্ৰধান আমি নিযুক্তি দিছোঁ যদিও তেওঁলোকে এই বিষয়বিলাক এতিয়াও তৃণমূল পৰ্যায়লৈ ৰাইজৰ মাজলৈ লৈ যাবলৈ সক্ষম হোৱা নাই এই সম্পৰ্কত যিটো চৰ্চা হ'ব লাগে এই চৰ্চাবিলাক আমি ভাবোঁ যে এতিয়াও বাকী আছে আৰু টিউশ্যনটো আৰম্ভ কৰিছে কারণ এটা এইবিল এতিয়া ধৰক আমি যে ডিসপজেবল প্লেট আর কি বুলি কয় গ্লাস ব্যবহার করে প্লাস্টিক ব্যবহার করব কিন্তু এই ব্যবহার করা যদি মানে এটা প্রথা ইতিমধ্যে মানে সর্বত্র হয়ে পড়ছে পৃথিবীর সকল অঞ্চলতেই এই যে প্লাস্টিক ব্যবহারটাই এটা মানে দৈনন্দিন এটা ব্যবহার উপযোগী এটা সামগ্ৰী হিচাপে ইতিমধ্যে প্ৰতিষ্ঠা হৈ গৈছে এতিয়া আমি কৈছোঁ যে আগৰ পূব পূৰ্বতে আমি যেনেকৈ পাত কলপাত বা ঢকুৱা ব্যৱহাৰ কৰিছিলোঁ এইখিনি কৰিব লাগে কিন্তু এইখিনি কৰাৰ কাৰণে যিটো মানসিক বা আমাৰ যিটো সামাজিক যিটো মানসিকতা লাগে মানসিক আমাৰ এটা প্ৰস্তুতি লাগে সেইখিনি হয় হৈ উঠা নাই এতিয়ালৈকে গতিকে আমি এইটো প্ৰচেষ্টা ৰাখি প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ চৰ্চাবিলাক আমি চলাই গৈ আছোঁ আৰু ইতিমধ্যে বহু জেগাত আমি সেইটো মিটিং যিবিলাক সভা সমিতিত আমি এই বিষয়টো আমি যাতে আমি ৰং ধেমালি হ'ব সেইটো লীনেৰ দিনা হ'ব লীনেৰৰ পাছতে এইটো ৰং ধেমালি হ'ব আৰু এই ক্ষেত্ৰত আমি ক'ব বিচাৰোঁ যে আমি দেখা পাইছোঁ যে কিছুমান ৰাজনৈতিক দল বা ৰাজনৈতিক দলৰ কিছুমান যুৱ সংগঠন যেনেকৈ ইউথ কংগ্ৰেছ বা আখিল ভারতীয় যুব পরিষদ কিষাণ মর্চ এইবিল বেনারত আলি আই লিগাং উদযাপনের কারণে পথটি চলাইছে এই আমি বিরোধিতা করেছো আলি আই লিগাঙর উদযাপনের জড়িয়ে পলিটিক্যাল যুক্ত মাইলেজ লওয়ার এই যে উদ্দেশ্য আমি তাক বিরোধিতা করেছো আর কোনো দল দলে দলের বেনারত আলি আই লিগাং উদযাপন কৰিব নোৱাৰিব বুলি আমি আজি ঘোষণা কৰিছোঁ আগতো আমি কৈছোঁ কিন্তু আজি পুনৰ আমি আনুষ্ঠানিকভাৱে ঘোষণা কৰিছোঁ কংগ্ৰেছেই হওক গণশক্তিয়েই হওক বিজেপিয়ে হওক এ জি পিয়ে হওক তেওঁলোকে যদি তেনেকুৱা সিদ্ধান্ত লৈছে আমি গম পাইছোঁ সিদ্ধান্ত লৈছে তেওঁলোকে এইটো বিৰত থাকিবলৈ আমি আহ্বান জনাইছোঁ যাতে কোনো পলিটিকেল বেনাৰত আৰু পলিটিকেল পলিটিকেল পাৰ্টিৰ যিবিলাক উইং আছে সি যুৱক সং যুৱ হ'ব পাৰে ছাত্ৰই হ'ব পাৰে মহিলাই হ'ব পাৰে বা যিবিলাক উইং আছে এই উইঙৰ বেনাৰত হ'লেও আলি আই লৃগাং উদযাপন কৰিব নোৱাৰিব বুলি আমি পুনৰ ঘোষণা কৰিছোঁ আৰু যদি তেওঁলোকে প্ৰস্তুতি চলাইছে তেওঁলোকে বাতিল কৰিবলৈকে আমি আহ্বান জনাইছোঁ আলোচনাৰ জৰিয়তে আমি ক্ষেত্ৰ অধ্যয়ন সমিতি আমি গঠন কৰি দিছিলোঁ আর ক্ষেত্র অধ্যয়ন সমিতিত আসে সমাল ব্যক্তি আসলে একলব্য গাম প্রভাত মিলি কালীনাথ পাঙ্গিন ডক্টর পবিত্র কুমার পেড়ু প্রবীণ দলে রাজু মেডক আর তার আগতে আলিয়াই লিগাঙর যিটো আখ্যান সংগ্ৰহ সংগ্রহ কাৰণে আমি এটা সমিতি আমি গঠন কৰিছিলোঁ এই সমিতিত আছিলে ডাক্তৰ বিদ্বেশ্বৰ দলে একলগ্য় একলব্য গ্ৰাম মজিদ পাও আৰু ৰাজু মাদক তেওঁলোকে বিভিন্ন অঞ্চল অৰুণাচল আৰু অসমৰ বিভিন্ন অঞ্চলত গৈ আলি আই লৃগাঙৰ আখ্যান সম্পৰ্কে তথ্য সংগ্ৰহ কৰি তেওঁলোকে এটা খচৰা নিয়মাৱলী প্ৰস্তুত কৰিছিলে এই খচৰা প্ৰস্তাৱটো পুনৰ ক্ষেত্ৰ অধ্যয়ন কৰাৰ কাৰণে এটা কমিটি বনোৱা হৈছিলে তাৰপিছত জোনাইৰ যিটো জনকৰং অধিৱেশন বান কেবাঙৰ তাত এই যিটো খচৰা আখ্যানৰ যিটো নিয়মাৱলী সেইখিনি গৃহীত কৰা হৈছিলে আৰু তাৰ পাছতো এই নিয়মাৱলীৰ ওপৰত কেইবাৰো আলোচনা হৈছে আলোচনাৰ পাছত প্ৰথম সংস্কৰণ আজি আমি উন্মোচন কৰিছোঁ আলি আই লৃগাঁৱৰ যিটো নিয়মাৱলী সেই নিয়মাৱলী মাইথলজি যিটো আলি আই লৃগাঁৱৰ মি মিথলজি আখ্যানৰ ওপৰত আধাৰত প্ৰকাশ কৰা হৈছে আৰু এতিয়াৰ পৰা মিচিংসকলে আলি আই লেগাং এই নিয়মাৱলীক মানি উদযাপন কৰিব লাগিব অহা ঊনৈছ ফেব্ৰুৱাৰী তাৰিখে আলি আই লেগাং উদযাপিত হ'ব আৰু আগন্তুক যিটো আলি আই লৃগাং সকলো অঞ্চলতে উদযাপন কৰাৰ কাৰণে ব্যাপক প্ৰস্তুতি হাতত লৈছে আৰু এই আলি আই লৃগাং এই নিয়মাৱলী আমি আজি যিটো প্ৰথম সংস্কৰণ আমি প্ৰকাশ কৰিছোঁ এই নিয়মাৱলী অনুসৰি উদযাপন কৰিব লাগিব বুলি আমি আহ্বান জনাইছোঁ আৰু বিভিন্ন জাতীয় সংগঠনৰ সহযোগত মিচিং বানেকাবাঙে এই নিয়মাৱলী প্ৰস্তুত কৰি আজি প্ৰকাশ কৰিছে কিন্তু মুঠতে এটা কথা ক কথা ক'ব বিচাৰোঁ এইটো হৈছে যে আলি আই লেগাং এটা সাংস্কৃতিক কাৰ্যলৈ ৰূপান্তৰিত হৈছে কিন্তু আলি আই লৃগাং এক আধ্যাত্মিক এটা পৰম্পৰা বুলি আমি ৰীতি নীতি বুলি আমি ক'ব বিচাৰোঁ আৰু এটা আধ্যাত্মিক পৰম্পৰাক আমি জীয়াই ৰাখিব লাগিব নহ'লে আলি আই লৃগাঙৰ তাৎপৰ্য হেৰাই যাব আলি আই লেগাং মূল তত্বটো হৈছে বুধবাৰত বুধবাৰে আমি সকলো অঞ্চলত উদযাপন কৰিব লাগিব বুধবাৰে আমি লিগত কৰিম আৰু ৰোপণ কাৰ্য আমি সম্পন্ন কৰিম আৰু বুধবাৰৰ পৰা পাঁচদিন অৰ্থাৎ দেওবাৰলৈকে মিচিংসকলে গৃণা কৰিব লাগিব অৰ্থাৎ য়ৰ্ণাম বুলি যিটো কোৱা হয় বুধবাৰৰ পৰা দেওবাৰলৈকে এই পাঁচদিনৰ ভিতৰত বধ কৰা এই গাহৰিয়েই হওক কুকুৰাই হওক বা মাছেই হওক বধ কৰা মাংস খাব নোৱাৰিব মাছ মাংস খাব পাৰিব কিন্তু লিকডৰ আগত বধ কৰা যি মাংস শুকান কৰি ৰাখিব লাগিব যিটো আমি মাংসটোক দিনচান বুলি কওঁ আৰু দিন আচান দিনচান আৰু অঙ মানে মাছ আচান মচান শুকান মাংস শুকান মাছ আৰু শুকান মাংসহে খাব পাৰিব এই পাঁচদিনত এই পাঁচদিনৰ ভিতৰত ব্ৰধ কৰা কোনো মাংসক মাংস খাব নোৱাৰিব মাছ খাব নোৱাৰিব সেইটো আমি আলি আই নি আলি আই লেগৰ নিয়মাৱলীত আমি স্পষ্টভাৱে উল্লেখ কৰিছোঁ পাঁচদিনৰ মূৰত লিলেন কৰিব অৰ্থাৎ ই যে আমি ৰোপণ কৰিছিলোঁ সেই ৰোপণ কৰাটো গজালি মেলিব আৰু গজালি মেলাৰ লগে লগে লি লেন আমি বুলি কওঁ এইটো সেই লি লেনৰ পাছতে তেওঁলোকে পুনৰ বধ কৰা মাংস বা মাছ খাব পাৰিব এই পাঁচদিনত তেওঁলোকে সম্পূৰ্ণ গেনা কৰিব লাগিব তাত সেই পাঁচদিনৰ ভিতৰত বধ কৰা কোনো মাছ মাংস খাব নোৱাৰিব তো আমি এটা নিয়মাৱলীত কথা উল্লেখ কৰিছোঁ লিক্গডৰ দিনা কোনো ধৰণৰ সাংস্কৃতিক সন্ধিয়া আয়োজন কৰিব নোৱাৰিব লিক্গডৰ পাছতে কৰিব পাৰিব কিন্তু লিক্গডৰ দিনা কৰিব নোৱাৰিব কাৰণ সাংস্কৃতিক সন্ধিয়া আয়োজন কৰাৰ লগে লগে যিটো আমাৰ আধ্যাত্মিক পৰম্পৰা ৰীতি নীতিৰ তাৎপৰ্য লাভ হৈ পৰিব আৰু সেইকাৰণে আমি এই নিয়মাৱলী সকলো কথা আমি উল্লেখ কৰিছোঁ প্ৰথম এই আলি আই লৃগাং পালন কৰিছিলে আৱতানি আমাৰ পূৰ্বপুৰুষ আৱতানি কিয় কৰিছিলে এই কথা সকলো কথা আমি ইয়াত বিৱৰী উল্লেখ কৰিছোঁ ৰাইজে সেইমতে এই আখ্যানটো প্ৰতিটো লিগ্গতৰ দিনা যিটো ৰাইজে ক'ত খাব লিগ্গতৰ সময়ত পাঠ কৰিব লাগিব কাৰণ আমাৰ মিচিংসকলে নাজানে সেইটো এই আখ্যানটো মি মিথলজি তেওঁলোকে নাজানে কাৰণ বহুল বহল ভিত্তিত চৰ্চা হোৱা নাই গতিকে চৰ্চা কৰিব লাগিব লিগ্গতৰ দিনা এই সম্পৰ্কে পাঠ কৰিব লাগিব আৰু এই সম্পৰ্কে আলোচনা কৰিব লাগিব যাতে সকলোৱে আলি আই লৃগাঙৰ তাৎপৰ্য যিটো মিথলজিকেল যিটো তাৎপৰ্য সকলোৱে জানিব পাৰে সেইটো কাৰণে পাঠ কৰি ইয়াৰ ওপৰত আলোচনা চক্ৰ বা আলোচনা আয়োজন কৰিব লাগিব কেৱল আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ ইতিমধ্যে এইটো চপা কৰাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ আৰু সকলো অঞ্চললৈ আমি এই লিখিত যিটো ৰূপ আমি লিখিত যিটো নিয়মাৱলী আমি প্ৰেৰণ কৰিম যাতে সকলোৱে এই নিয়মাৱলী সহজে উপলব্ধ হয় আৰু আমি এইটো পকেট চাইজত বনাইছোঁ যাতে সকলোৱে সহজে লয় লয় ল'ব পাৰে লয় ফুৰিব লাগে তো ইয়াত আমি এটা লক্ষ্য কৰিছোঁ যে এই আখ্যানটোক সময়ৰ লগে লগে এই আখ্যানটো আমাৰ মিচিংসকলে পাহৰি পেলাইছে আৰু বিভিন্ন অঞ্চলত বিভিন্ন মতেৰে আলি আই লৃগাং উদযাপন কৰাৰ ফলত আজি আলি আই লৃগাঙৰ যিটো মূল যিটো গুৰুত্ব সেই গুৰুত্ব নাইকিয়া হৈ পৰিল আৰু এটা সময়ত গৈ আলি আই লৃগাং মাটিৰ পৰা মঞ্চলৈ আমি পোৱা দেখিবলৈ পাইছোঁ যিটো লিক্গত বুলি কোৱা হয় সেই লিগ্গডটো মূল পৰম্পৰা যি লিক্গত সেই লিক্গডৰ তাৎপৰ্য ম্লান কৰি মঞ্চৰ যিবিলাক কাৰ্যসূচী যেনে মুকলি সভা বা সাংস্কৃতিক সন্ধিয়াই গুৰুত্ব লাভ কৰিলে আৰু এই গুৰুত্ব লাভ কৰাৰ পাছতে আলি আই লৃগাঙৰ যিটো আধ্যাত্মিক যিটো গুৰুত্ব ম্লান হৈ পৰিল আৰু মূল উদ্দেশ্য উদ্দেশ্যৰ পৰা মিচিসকল আঁতৰি আহিল কিন্তু আমি ক'ব বিচাৰোঁ আলি আই লেগাং এক উৎসৱ নহয় এইটো এটা আধ্যাত্মিক পৰম্পৰা আলি আই লেগাং কেতিয়া কৰিছিল ক'ত কৰিছিল কিয় কৰিছিল সেই সম্পৰ্কে মিচিংসকলে পিছলৈ সময়ৰ অতিবাহিত হোৱাৰ লগে লগে পাহৰি পেলাইছিল আৰু এৰাই চলি কেৱল এটা সাংস্কৃতিক উৎসৱ হিচাপে ৰূপান্তৰ কৰিলে গতিকে আমি এই আলি আই লেঙৰ মূল যিটো তত্ব বা গুৰাৰ্থ বা তাৎপৰ্য আমি পুনৰ প্ৰতিষ্ঠা কৰিবলৈ মানে কেমাঙে বিভিন্ন জাতীয় সংগঠনৰ সহযোগত প্ৰচেষ্টা হাতত লৈছিল আৰু এই প্ৰচেষ্টাৰ মূৰত আমি এক নিয়মাৱলী আমি আজি উন্মোচন কৰিছোঁ প্ৰকাশ কৰিছোঁ আৰু এই নিয়মাৱলী অনুসৰি আলি আই লৃগান উদযাপন কৰিব লাগিব